নমূল সংগ্ৰামত হৈ পৰাজিত স্বামীখনে দেৱগণে মৰ্যাদা কৰিলে গমন ময়ো যাওঁ ব্ৰহ্মলোকত কৰোগৈ আশ্ৰয় গ্ৰহণ নহ'লে দৈত্য হাতত মোৰ মিলিব বিপদ কলৈ যোৱা ইন্দ্ৰাণী খচি ঘূৰি চোৱা কোন আজি বিদ্যমান তোমাৰ কাষত অভূত দৈত্য কিয় তই অমৰাৱতীক কৰি আক্ৰমণ ভংগ কৰিছ তই দেৱতাৰ শান্তি কিবা দুখে অপৰাধী দেৱতা আজি অপরাধী নোহোৱা তুমি অপরাধী দেবগণ দৈত্যৰ পাখত নানান ছলনাৰ বলি বঞ্চিত কৰিছে দৈত্যক স্বৰ্গ সুখৰ পৰা বঞ্চিত কৰিছে অমৃত পানৰ পৰা আৰু প্ৰতাৰণাৰ ইতিহাস গঢ়িছে দেৱতাই আৰু তাৰেই পুৰস্কাৰ প্ৰদান সাজি দৈত্যপতি সম্বৰাই তোমাৰ দৰে ৰূপৱতী নাৰীৰ খমে নাই তৰ্ক যুদ্ধ নহয় শোভন দেৱী সম্বৰাৰ হৃদয়ৰ শূন্যস্থান অৰাহিপুৰত স্তব্ধ বুদ্ধত্য পৰস্ত্ৰীক তই কৰ অভিলাষ লজ্জা তোৰ নাই দি সমুলি লজ্জা তোমাৰ দৰে দেখিলে ৰূপৱতী নাৰী লজ্জা শংকা দূৰ হয় অন্তৰৰ পৰা আহা দেৱী একেবাৰে দিয়া মোৰ স্নেহালিংগন কামনালে দগ্ধ আজি দৈত্য ৰচনা আহা দেৱী অনাৰ্য অসুৰ হৈ বিচাৰতা ইন্দ্ৰাণী খচিক তোৰ সেই পপীয়া মুখত শতবাৰ মই মোৰ মুখত কৰা দেৱী কৰা তোমাৰ এই পদাঘাতে স্পৰ্শ কৰি লাভ কৰিম সুকুমাল শৰঞ্জগলৰ দেৱী পদাঘাত কৰা সঁচাকৈ নিৰ্লজ্জ বৰ্বৰ এই জগতৰ মাজে স্তব্ধ হেৰ অহংকাৰী উদ্ধত নাৰী চাও বাৰু তোক কোনে ৰক্ষা কৰে সম্বৰাৰ হাতৰ পৰা ৰক্ষা কৰা মোৰ পৰা মোক ৰক্ষা কৰা এই বৰ্বৰৰ পৰা ৰক্ষা কৰা কৈত গৈলা দেৱ গণ কৰা দৈত্য হাতে আজি মোৰ নৰ
চেনি চম্পা আরে বলি আসে চেনি চম্পা মেলিয়া সে পাহি রক্ষা করা নাচিয়া সে যৌবন কইনা থাকুকে রে ঘুরিয়া সে তেরি সম্পা মেলিয়া সে পাহিয়া রে নাচিয়া সে যৌবন কইনা থাকুকে নকরি রক্ষা করা রক্ষা করা রক্ষা করা এই বর্বরসুৰৰ পৰা ৰক্ষা কৰা হসি রামা হসি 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 না যা বানা যাবা দেবী কাষ চাপি আহা প্রাণ মোৰ ভৰি যাওক হালিঙ্গন দিয়া রে না যাবা না